প্ৰিয় কবি মোৰ কবি চম্পাৰাণী হালৈ। প্ৰিয় কবি মোৰ, এতিয়া আৰু দুখৰ কবিতা নিলিখিবা তুমি। সুখৰ দৰে দুখবোৰো যে সংক্ৰমিত হয় আনৰ পৰা। এতিয়া সময় দুখ সময় হ'ল কবি, অস্থিৰ বতাহ ধুমুহাই যেন বিধ্বস্ত কৰি পেলাব সকলোকে। সময় মহৌষধ, সময় সলনি হয়, সময়ৰ সতে সলনি হয় সকলো। প্ৰিয় কবি মোৰ, ৰিক্ততাৰে অৱসাদগ্ৰস্ত অন্তৰবোৰক তোমাৰ যাদুকৰী শব্দৰে আত্মবিশ্বাস যোগোৱা। তুমি সৃষ্টি কৰা জীৱনমুখী কবিতাবোৰ, য'ত যন্ত্ৰণাবোৰৰ ঠাইত উদিত হয় অন্তহীন আশা প্ৰত্যাশাৰ ৰেঙনি। তোমাৰ নৱসৃষ্টিৰে ধন্য হোৱা তুমি, আনকো সুখী হ'বলৈ সহায় কৰা। ইয়াতকৈ সুন্দৰতম সাধনা আছে জানো কবি? ইয়াতকৈ সুন্দৰতম সাধনা আছে জানো কবি? ধন্যবাদ।